Hello guys, Namaskar. I am Upasana. Upasana's vlogs are aneti video loy. Apunaluk sokoluke punorbar swagatam janaisu. Aro aji pura ekdom vlogor starting hote ase borsha boki bat aro ki beta aro ami sokoloy mili aro taik ekdom suddenly amar logot loy ahilu ekdom uthai loy ahilu aro sokoloy mili jai asu mangaldoi aro agor vlog tu saise nichoy apunaluke dekise baote amar khorot koisil aro moyo mane hotate ailu batar logot mangaldoi goyesu eta aro yate humaise doli সবাই কিবা মিঠাই লব গৈছে মিঠাই লৈছে আৰু এই সঞ্চতে আমি মই ভাবিলো ব্লগটো স্টার্টিং কৰি দিও আৰু ইয়াতে আমি ৰৈছো আইছে আৰু দলি সবাই হেৰ মিঠাই লৈ আহিছে আৰু আজি কি হয় কি নহয় সকলোখিনি দেখা পাব গতিয়ে সম্পূৰ্ণ ব্লগটো চাই থাকক আৰু হেখত ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰি দিব ইমান ধুনিয়া ধুনিয়া মানুহ আছে শেয়ারটো কৰিয়ে দিব সকলোৱে দেখক আৰু আৰু কি কি মই আমেৰিকাৰ পৰা আহিছো হেইখন দেখিছে বিডি এন্টাৰপ্রাইজ বৰসা দাস এন্টাৰপ্রাইজ অ মৰে অ আৰু চাই দেখিব গতিকে ব্লগ তেন্তে আজিৰ ব্লগটো আমি আৰম্ভ কৰো চাচো এটা মুক্তি আপনালে ভাস্কর দায় খাইছে আমার ঘর পড়া অনা নারিকলর লাড়ু আর এয়া চাও ইমান ধুনিয়া হেউজিয়া পরিবেশ সা ভাগিসা এটা আমি পাই গলো আছে আছে আ লেবু কি তোমার ডিসকাউন্ট ছিল মই ঘরত কোনবা আছে না 10 টাকা দিব দাম দে পড়া হ্যাঁ মঙ্গলদৈ দেখিছে আর ভাবিছে সাগে মঙ্গলদৈ কত আইছো মঙ্গলদৈ আইছো দলিসাবার বাইদেউর ঘরত এভালে আছে দলিসাবার বাইদেউ বেচাৰ প্লেনিং কৰি আছে পইচাও লাগে কি কৰিম তাৰছলে বাইদেউ ভাত বনাই আছে পুৰা ঘৰুৱা ড্ৰেছ আহিয়ে লগাই দিছে আহি পালো এতিয়া আপোনালোকক দেখুৱাই আছো আৰু সেইফালে আগফালে আছে এখন কি চাহ বাগিচা আজি ওচৰৰ পৰা চাম আৰু আপোনালোককো দেখাম গতিকে ভিডিঅ'টো স্ক্ৰিপ নকৰিব চাই থাকক আমি এতিয়া খাম এইফালে দেখিছে পায়স আছে মিঠাই আছে আৰু ঠাণ্ডা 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 আজি চাওক মই ইমান ডাঙৰ ইউটিউবাৰ লগত আহিছোঁ আহি পেলাই বহি পেলাই খাই আছোঁ একেলগে মোৰ বহুত বেছি ডাঙৰ সৌভাগ্য এইফালে আছে ডাঙৰ ইউটিউবাৰ মোক থাকি লৈছে জান ভাস্কৰদা সঁচা কথা কৈছোঁ আৰু সেইকাৰণে নিজকে পূৰা একদম সৌভাগ্য বুলি ভাবিছোঁ আৰু আৰু বৰ্ষাবাই এটা মোক নতুন ৰেচিপি শিকালে আপোনালোককো শিকাম আপোনালোককো শিকাম মানে মই মোৰ ইউটিউব চেনেলত দি দিম নেকি আপোনাৰ ৰেচিপিটো আসলে কি হয় গম পায় মানে ইউটিউবর কোনো সরু ডাঙর কোনো নাথাকে জিরোর পর সকলে আরম্ভ করে জিরোর পর আরম্ভ করে এক দুই তিন চারি চারি করে লাখ হয় মিলিয়ন হয়ে যায় গতি ইউটিউবার ইউটিউবারে হব লাগে এনেকা নহয় যে বোলে মোর বহুত সাবস্ক্রাইবার আছে মানে বহুত ডাঙর ইউটিউবার মোর কম সাবস্ক্রাইবার কারণ আজি যদি মানুষখিনি চাই আছে সেই মানুষখিনির কারণেহে আমি মানে এইখানে করব পারিছো পানী বাকি আছে পানী পানী বগৰী ৰাছাৰ মই আৰ পৰা মানে চাইছিলোঁ বগৰী ৰাছা আৰু এয়া দুপৰীয়াৰ ভাত খাবৰ সময় হৈ গ'ল ইমান ধুনীয়াকৈ সাজি দিছে চাওকচোন আৰু বহুত কিবা কিবি আছে অকণমান আপোনালোকক দেখুৱাই দিলোঁ আমি এতিয়া খাম ভাত একেলগে বহি আছো তলত বহি লৈছো মানে ডাইনিঙত দিছিল কিন্তু গৰম যিহেতুকে তলতে বহি লৈছো তলত বহি এতিয়া পুৰা খাম বহুত ধুনীয়া ধুনীয়া খানা অলপমান বহুত ধুনীয়া ধুনীয়া টেষ্টি টেষ্টি খানা বনাইছে খাওঁ আৰু এতিয়া দলিচা বাই ভাত দিছে পুৰা আমি ভাত খালোঁ ভাত খাই বৈ উঠিলোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ আৰু বাৰ ঘৰলৈ আহিলোঁ বহুত বেছি ভাল লাগিল ধুনীয়াকৈ বনাই খোৱালে ইফালে বাই বাচন ধুইছে
ইমান ধুনীয়াকৈ বনাই খোৱালে ভাল লাগিল আৰু আমাৰ জলিচাবাই ড্ৰেছ চেঞ্জ কৰি দিলে তোৰ ঘৰতে ঘৰৰ সন্মুখতে সেই সন্মুখতে আছে এখন চাহ বাগিচা আপোনালোককো দেখুৱাম এতিয়া তাত গৈ আছোঁ মানে একেলগে ওলাই যাওঁ তাত যাম আপোনালোককো দেখাম বোল ওলালোঁ বাইদেউহঁতৰ ঘৰৰ পৰা আৰু চাহ বাগিচাখন আপোনালোকক দেখুৱাম এইফালে বৰ্ষাবাই পূৰা একদম চেণ্ডেল লৈ লৈছে হাতত লৈ লৈ যাই আছে নোৱাৰিছোঁ আৰু ভৰিখনে পৰা নাই ভৰিখনে সহ্য কৰা নাই কাৰণে চেণ্ডেল হাতত ল'ব লগা হৈ গৈছে অৱস্থা বেয়া মই আহিছোঁ আজি প্ৰথমবাৰৰ বাবে চাহ বাগিচাৰ মাজত সোমাইছোঁ আৰু মই সঁচা কথা ক'ব গ'লে চাহপাত মানে এনেকৈ দেখা নাছিলোঁ ওচৰৰ পৰা আজি ফাৰ্ষ্ট টাইম আহিছোঁ ইয়াত আহি পেলাই আপোনালোককো দেখুৱাইছোঁ ইমান ভাল লাগিছে আৰু বাইদেউহঁতৰ ঘৰৰ ওচৰতে ন ব্লগ বনাই আছে বাইদেউহঁতৰ ঘৰত একদম সন্মুখতে হয় গতিকে ইমান ধুনীয়া পৰিৱেশৰ মাজত আহিছোঁ এটা ফটো নুঠাকেনো কেনেকৈ যাওঁ গতিকে ফটো উঠোঁ আৰু ৰীল বনাওঁ আপোনালোকক দেখুৱাম চাই থাকক আমি ইয়াৰ পৰা ওলালোঁ আৰু এতিয়া আমি গৈ আছোঁ ভইচ ইণ্ডিয়া কিডছৰ উইনাৰ মানসী সহৰীয়াৰ ঘৰলৈ আমাৰ অসমবাসীৰ গৌৰৱ মানসী সহৰীয়া তাইৰ ঘৰ দৰং জিলাৰ কুটমাৰীত গতিকে তালৈকে গৈ আছোঁ আৰু আপোনালোককো দেখুৱাম চাওকচোন মানসীৰ লগত কথা পতাৰ আগতে ভাবিলোঁ আপোনালোকক তাইৰ ৰুমটো অকণমান দেখুৱাই দিওঁ এই ৰুমটোত তাইৰ গোটেই পুৰস্কাৰবিলাক আছে গতিকে বলকচোন চাওঁ আপোনালোককো দেখুৱাওঁ মানসীহঁতৰ ঘৰ আহি পালোঁ অসম গৌৰৱ গোটেই অসমখনেই চিনি পায় অসম নহয় গোটেই ভাৰতবৰ্ষই চিনি পায় গতিকে আজি প্ৰথমবাৰৰ বাবে তাইক লগ পালোঁ বহুত ধুনীয়া মৰম লগা ছোৱালী এনেতো আমি টিভিত দেখিয়েছিলোঁ বা গোটেই অসমখনে আপোনালোকে চিনি পায় গতিকে আজি আহিলোঁ আহি পেলাই দেখিলোঁ আৰু ৰুমটো চাওঁ ৰুমটো ইমান ধুনীয়া মানে গোটেই প্ৰাইজবিলাক আছে তাইৰ ভাল লাগিল লগ পাই তোমাক আৰু আগুৱাই যোৱা এনেদৰে বহুত বহুত শুভেচ্ছা থাকিল নামটো কৈছে মানে জপিয়াইছো তাতে আজি তাইৰ ঘৰত আহিলোঁ আৰু দেখিছে এইটো আপোনালোককতো দেখুৱালোৱে ইয়াৰ কাৰণে ইয়াত তাইৰ বহুত কষ্ট জড়িত হৈ আছে তাই দাঙি থাকিব নোৱাৰে বহুত ওজন হয় আৰু বহুত বেছি ভাল লাগিছে অসমৰ পৰা যায় যে মানে মুম্বাইৰ পৰা লৈ আহিছে অসমত আছে বৰ্তমানটো তাইৰ ঘৰত গতিকে ভাল লাগিল তাইক আজি লগ পালোঁ মোৰো ভাল লাগিলে বাৰু আজি ফাৰ্ষ্ট টাইম লগ পাইছোঁ যদিও আগৰ পৰা লগ পোৱা নিচিনা চিনাকি নিচিনা লাগিছে চ' আগলৈ এনেকৈ লগ পাই যাম লগ পাই থাকিম আৰু সকলোৱে উপাসনা ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিমান পাৰে মৰম দিব সকলোৰে লগত আপোনালোকৰ ফ্ৰেণ্ডহঁতে শ্বেয়াৰ কৰিব লগতে কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট বক্সত কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই কৰি দিব কি আছিল নামটো মানসী সাহাৰীয়া মিউজিকেল কৰি দিব আৰু আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব তাই তাই এনেদৰে সদায় যাতে অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে তাই আগুৱাই যাব পাৰে গতিকে ভাল লাগিল লগ পাই আৰু এয়া খুৰীয়ে দিলে চাহ আৰু আমি যদিও অলপ সময়ৰ কাৰণে আহিছোঁ খুৰীয়ে লগতে জলপানো দিলে বৰা চাউলৰ জলপান সেইটো ৰুমৰ পুৰস্কাৰসমূহ আপোনালোকক দেখুৱালোঁ আৰু এইটো হৈছে আন এটা ৰুম চাওকচোন
চাৰিওফালে দেখিছে জাপি তাইৰ বস্তুবিলাক এনেকৈ থৈ দিছে ৰুমত চাৰিওফালে বহুত আছে মানে বহুত আছে আপোনালোককতো দেখুৱালোৱে সেইফালে আৰু এইফালে খুৰী আছে খুৰীয়ে ধুনীয়াকৈ চাহ দিলে আমাক জলপান দিলে আহি ভাল লাগিছে আমাৰ কাৰণে বাৰু আৰু আজিৰ ব্লগটো এইখিনিতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিল যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেন্তে আজিলৈ আহিছোঁ পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে নেক্সট ব্লগ আহি আছে ক'ত গৈ আছোঁ চাবলৈ আপোনালোকে নেক্সট ব্লগটো চাব লাগিব বহুত ধুনীয়া এটা ব্লগ আহি আছে গতিকে একেবাৰে মিছ নকৰিব তেন্তে আজিলৈ আহিছোঁ সকলোৱে হাঁহি থাকক ফূৰ্তি থাকক বাই বাই।